নমস্কাৰ, আপোনালোকৰ যোগেদি সৰু অসমবাসী ৰাইজলৈ পালনামলৈ শুভকামনা জনাইছোঁ। আৰু আহক, পালনামত এগছি বন্তি প্ৰজ্বলন কৰি তেখেতৰ নিজৰ পৰিয়ালৰ কল্যাণৰ লগতে যাতে সমগ্ৰ মানৱ সমাজৰ কল্যাণ সাধন কৰিব পৰা যায় তাৰ কাৰণে এগছি বন্তি প্ৰজ্বলন কৰিবলৈ আমি আহ্বান জনাইছোঁ। আৰু যিহেতু আউনীআটী সত্ৰ হৈছে এক ৰাইজ অনুষ্ঠান, ৰাইজৰ মংগলৰ কাৰণে সদায় অহৰহ প্ৰাৰ্থনা জনোৱা হয়। আৰু তাৰ সেই মহৎ উদ্দেশ্যকে আগত ৰাখি এই মহৎ পালনাম মহোৎসৱ আয়োজন কৰিছে। সৰ্বে ভৱন্তু সুখিনাং, সৰ্বে সন্তু নিৰাময়া, সৰ্বে ভদ্ৰাণী পশ্যন্তু মা কচিৎ দুখবাদ ভৱেত। ভগৱানৰ সৃষ্টিত যিমানবিলাক প্ৰাণী আছে সকলো প্ৰাণী যাতে কল্যাণ সাধন কৰিব পৰা যায় তাৰ কাৰণে এই পালনাম মহোৎসৱ আয়োজন কৰে। আউনীআটী সত্ৰই প্ৰতি বছৰে কাতি 5 তাৰিখৰ পৰা 29 তাৰিখলৈ পালনাম মহোৎসৱ আয়োজন কৰে। কাতি মাহটো অতি পবিত্ৰ মাহ। কাতি মাহক দামোদৰ মাহ বুলি কোৱা হয়। ভগৱান কৃষ্ণৰ অতি প্ৰিয় নাম হৈছে দামোদৰ। আৰু এই মাহত যদি আপুনি নাম কীৰ্তন কৰিব পাৰে তেতিয়াহ'লে আপোনাৰ জন্মৰ জন্মান্তৰ যিখিনি পাপ আছে বা সেইখিনি নাশ কৰা হয়। আৰু ইহজন্মৰ পৰা পৰজন্মলৈ গতি কৰাৰ যিটো মুক্তি পথ, সেই মুক্তি পথ সুগম হয় বুলি কোৱা হৈছে। ইয়াত মুক্তি দুই ধৰণে কোৱা হয়। আপুনি মৃত্যুৰ পিছত যিটো মুক্তি সেইটো কথা কৈছে যদি, আৰু আপুনি বৰ্তমান জনমত যিটো মুক্তিৰ বিচাৰে, ধৰক সংসাৰৰ যিবিলাক জ্বালা যান্ত্ৰণা মায়া মোহৰ পৰা আপুনি পৰিত্ৰাণ কৰি এখন সুস্থ সবল বা এখন সুন্দৰ সমাজ যাতে গঠন কৰিব পৰা যায় তাৰ কাৰণে এই মুক্তিৰ কথাও ইয়াত কোৱা হৈছে। মহাপুৰুষ শংকৰদেৱে যি পালনাম মহোৎসৱ আয়োজন কৰিছিলে সেই পালনামকে সাৰোগত কৰি আমাৰ আউনীআটী সত্ৰই মহৎ পালনাম কাৰ্যসূচী আয়োজন কৰিছে। নামৰূপী নৌকাক মধ্যস্থলত প্ৰতিষ্ঠা কৰি নামঘৰৰ নৌকা আগত ভাগৱত প্ৰতিষ্ঠা কৰি পালনাম মহোৎসৱ গোৱা হয়। আৰু অভূতপূৰ্ব দৰ্শকৰ সমাগম হৈছে। ইয়াৰ দুবছৰ মানে কোভিড মহামাৰীৰ কাৰণে ৰাইজ মুক্তমনে ওলাই আহিব পৰা নাছিলে। আৰু আজি দ্বিতীয় দিনা কাৰ্যসূচীত যথেষ্ট ভক্তপ্ৰাণ ৰাইজ আহিছে। আৰু আমাৰ ভক্তপ্ৰাণ ৰাইজৰ কাৰণে আউনীআটী সত্ৰৰ তৰফৰ পৰা ভোগ প্ৰসাদৰ ব্যৱস্থা কৰিছে। সকলো ভক্তপ্ৰাণ ৰাইজ আহি সেৱা সৎকাৰ কৰি ভোগ প্ৰসাদ গ্ৰহণ কৰিবলৈ অনুৰোধ জনোৱা হৈছে। আচলতে পালনামৰ মহত্বটো হৈছে ইয়াত পালে পালে নাম লোৱা হয়। আৰু আমাৰ আউনীআটী সত্ৰৰ মুখ্য আকৰ্ষণেই হৈছে এই পালনাম। পালনামত ইয়াৰ যিসকল ভক্তগণ আছে, যিসকল ভকত বুলি কোৱা হয়, তেওঁলোকে নাম লয়। আৰু এই সত্ৰৰ যিসমূহ শিষ্য আছে তেওঁলোক প্ৰত্যেকেই আহি ইয়াত নামৰ অংশ লয়। তেওঁলোকে ধূপ দীপ আৰু নিমখ আগবঢ়াই তেওঁলোকৰ মনোবাঞ্ছা পূৰ্ণৰ বাবে ভগৱানৰ ওচৰত আশীষ লয়। আৰু আজি হৈছে পালনামৰ দ্বিতীয় দিন। আজি এই 5-দিনীয়া কাৰ্যসূচীত অগণন অসমৰ চুকে কাণৰ অগণন ভক্তগণে ইয়াত সমাগম হয়। ইয়াত জাতি বৰ্ণ ধৰ্ম নিৰ্বিশেষে সকলো ভক্তই একচিত্তে ভগৱানৰ আশীষ ল'বলৈ ইয়ালৈ আহে। ইয়াৰ আচলতে পালনাম আমাৰ বাৰেৰহণীয়া সংস্কৃতিৰ মানে যি আমাৰ এক শৰণ বা ভাগৱত ধৰ্ম বুলি কোৱা হয় সেই ধৰ্মৰ এক অবিচ্ছেদ্য অংগ, এক মুখ্য আকৰ্ষণ বুলিয়ে ক'ব লাগিব। ইয়াত সকলো ভক্তগণে কোনো ইয়াত হীন ভাৱ কেতিয়াও আপুনি দেখিবলৈ নাপায়। প্ৰত্যেকে এক হিচাপে ইয়াত আহি পেলাই ভগৱানৰ ওচৰত আশীষ গ্ৰহণ কৰে। ৰাইজৰ আমি দেখিছোঁ গত কেইবছৰতকৈও এবাৰ অভিলেখ সংখ্যক ইয়াত ভক্তৰ সমাগম ঘটিছে। যোৱা কালি আৰম্ভণি দিন আৰু আজি আৰম্ভণি দিনত যি লোকৰ সমাৱেশ ঘটিছে এয়া আগতে আচলতে হোৱা নাই। ইমান বেছি আমি মানে দেখি অভিভূত হৈছোঁ আৰু অনুভৱ কৰিছোঁ এয়া আচল নামৰ মাহাত্ম্য। কাৰণ হৰে নামৈব নামৈব মম জীৱ নম কলৌ নাস্তৈব নাস্তৈব গতিৰন্যথা, যে কলি যুগত মানুহক ধন টকা পইচা ঐশ্বৰ্য সম্পদৰে মুক্তি দিব নোৱাৰে, মানুহক গতি দিব পাৰে মুক্তি দিব পাৰে কেৱল নামে। গতিকে এইটোতে বিশ্বাসী হৈ ভক্তসকলে ইয়ালৈ ঢপলি আহে আৰু নামত সেৱা এটা লয় আৰু সেই সেৱা লৈ শান্তি পায়। আৰু আমি দেখা পাইছোঁ যে এই আধ্যাত্মিক যিটো বাতাৱৰণ সৃষ্টি হৈছে সেইটো আমাৰ সমাজ জীৱনৰ কাৰণে অত্যন্ত এক শুভদায়ক বাৰ্তা। মাত্ৰ আমি এইটোকে কামনা কৰিম, কেৱল সেৱাটো কৰিয়েই যাতে শেষ নহয়, এই আধ্যাত্মিক ভাৱটো যাতে অন্তৰত অনবৰতে জীপাল হৈ থাকে, তেতিয়া আমাৰ সমাজখন সুৰক্ষিত হৈ থাকিব। আমি এই মুহূৰ্তত সদৌ নামপ্ৰেমী ৰাইজলৈ আমাৰ আন্তৰিক শ্ৰদ্ধা আমি জ্ঞাপন কৰিছোঁ।